नमस्कार বন্ধুসকল, মোৰ আজি এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো। আৰু এয়া আছো এতিয়া হোটেলত। আৰু আজিয়ে মানে কামাখ্যা যোৱা কথা আছিলে, এফালে যোৱা নহ'লগে, মানে কেনচেল হৈ গ'ল প্লানটো। এতিয়া আমি কালি মৰ্ণিঙলৈ ওলাম, তাৰপিছত লগ পাই আছো কালি মৰ্ণিঙলৈ। এতিয়া গৈ পেলাই দেখামগৈ আৰু আপোনালোকক। দ্য নেক্সট মৰ্ণিং, ফাইনেলি ৰুমৰ পৰা আমি এতিয়া কামাখ্যা মন্দিৰলৈ আহিলোঁ। এতিয়া এয়া দোকানত সোমাইছোঁ, মানে কিবা কিবি সামগ্ৰী ল'বৰ কাৰণে, পূজাৰ কাৰণে। আৰু দেখুৱাই আছোঁ আপোনালোকক। এতিয়া চাওক, ইয়াত প্ৰসাদৰ কিবা আছে, তাৰপিছত এইটো ইয়াত চব, মানে ইয়াত এনেকৈ প্ৰসাদৰ কিবাকেইটা মানে পেকিং কৰা আছেগৈ আৰু। এইটো চাই লওক ধুনীয়াকৈ, আৰু ইয়াত ধুনীয়াকৈ সজাই দিয়ে আৰু। ইয়াত মালা, ইয়াত চুনি আছে পূজা কৰিবৰ কাৰণে। আৰু চাওক, এই থালিখন সজাই দিলে আৰু, গোটেই মানে পূজাৰ সামগ্ৰী দি পেলাই সজাই দিছেগৈ আৰু। তাৰপিছত এয়া চাওক, চাকিত মানে ঘিউ লগোৱা আছে আৰু। এইটো সেয়া আহিয়ে চাওক না, এনেকুৱা ভিৰ, মানে এতিয়া ইয়াত ৰখি থাকোঁতে বহুতে টাইম লাগি যাব আৰু। বহুত লম্বা লাইন, মানে আপোনালোকে যেতিয়াও কামাখ্যাত যাব এনেকুৱা ভিৰ চাই পাব আৰু। ৰাতিপুৱাৰ পৰাই মানুহকেইটা মানে পূৰা ইয়াত বহি ৰেডি হৈ থাকে, মানে গেট ওৱান গেট টু এনেকৈ লিখা থাকে, এইফালৰ পৰা একফালৰ পৰা। এয়া ভিতৰৰ পৰা ওলাই আহিলোঁ, এতিয়া মানে পাণ্ডু ধৰিব গৈ আছোঁ, নহ'লে বহুত লেট হৈ যাব। এইফালে ৰাতি আকৌ ট্ৰেইন আছে, ট্ৰেইনো ধৰিব লাগে, 8:05 নে 10 ট্ৰেইন আছে, মানে এইটো কাৰণে গৈ আছোঁ পাণ্ডু ধৰিবৰ কাৰণে। ভিতৰত যাবলৈ মানে বহুত টাইম লাগিব এইটো কাৰণে। তাৰপিছত পাণ্ডুকেইটাক ধৰিলোঁ আৰু। এয়া চাওক, পূৰা মালা চালা লগাই মেলি চব পূজা কৰা হৈ গ'ল আৰু। এতিয়া যাবৰ কাৰণে ৰেডি হৈছোঁ আৰু, ৰখি আছোঁ। আপোনালোকক ভিউটো এইফালৰ পৰা দেখুৱাই যাম আৰু একফালৰ পৰা। এইটো মন্দিৰৰ ভিউটো মানে। আৰু ইয়াত চাওক, ইমান ডাঙৰ টিলিঙাত মানে গোটেই ৰঙা গামোচা বান্ধা আছে, চাব পাৰিছে এইফালে। নেক্সট মৰ্ণিং, ফাইনেলি কামাখ্যাৰ পৰা ঘৰলৈ আহি পালোঁ। আৰু তাৰ পৰা আহিয়ে মানে ডাইৰেক্ট দোকান খুলিব গৈছিলোঁ। দোকান খুলি এতিয়া ঘৰলৈ আহিলোঁ। ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই, মানে বেয়া ভোক লাগি আছে। এতিয়া চাই লওঁ কি আছে। ভিতৰলৈ গৈ লওঁ। এয়া ৰাতিপুৱাৰ খোৱা, ইয়াত আছে বেগেনা আৰু এইটো ঘি অলপ লৈছোঁ, মানে এইটো একেবাৰে চিম্পল খানা আৰু ৰাতিপুৱাৰ। এয়া পায়স বনাই আছে, এইটো কিহৰ পায়স, নাই এইটো খেজুৰ গুড়ৰ পায়স আৰু, এইটো গুড়টো। এয়া চাওক, এইটো মানে ইয়াত ধুনীয়াকৈ ঢাল দিবগৈ আৰু, কালাৰটো চেঞ্জ হৈ যাব। এইটো দেখুৱাই দিম আপোনালোকক। চাউল দিয়া হৈ গ'ল ন ইয়াত, এইটো হেতা দি লাৰি আছেগৈ এতিয়া। আপোনালোকেও টেষ্ট কৰি চাব এনেকুৱা গুড়ৰ লগত পায়স, বহুত টেষ্ট মানে খাবৰ কাৰণে। এইফালে দুপৰীয়াৰ ভাত বাঢ়ি আছে মায়ে। কি চব্জি আছে মা আজি? দালি, অঁ দালি আৰু নিৰামিষ তৰকাৰী বনাইছে মানে, আৰু চালাড। এইটো মায়ে ভাত ৰেডি কৰি আছে এতিয়া, টেবুলত বাঢ়ি দিব আৰু। ভাত ৰেডি, এতিয়া অকল চব্জিটো দিবলৈ বাকী আছে আৰু। মাক অলপ সহায় কৰি দি আছোঁ আৰু। এইটো গাখীৰটো শুকুৱাই আছোঁ আৰু। দিবগৈ আৰু পায়সত। এয়া চাওক, কালাৰটো কেনেকৈ চেঞ্জ হয় দেখুৱাই আছোঁ। এয়া চাওক, ঢালি আছেগৈ। এয়া চাওক, ঢালি দিলে গোটেই চাওক, পুৰা কালাৰ চেঞ্জ হৈ গ'ল এতিয়া। খেজুৰ গুড়ৰ পায়স খাব যদি আহি যাওক আৰু, এইটো মায়ে বনোৱা।
এতিয়া রেডি আর এতিয়া অল্প চাউল তো সিজিব বাকি আছে তারপর খাবল রেডি আর এই পায়েসর চাউল তো একফালে সিজি আছে আর এইফালে আজি দুপরিয়ার খাওয়াতেও দেখাই আছো কি কি আছে মানে দুপরিয়ার লাঞ্চ সালাড নিরামিষ তরকারি নেমু আর এই দালি এটা খাইল খাই বই তারপর লগ পাই আছো আর চাও গুড়ের পায়স আর এইফালে দিছে মুড়ি আর এই মজাকে এটা মিক্স করে পেলে খামগে করে চাম এটা কেন আছে এই খাব মজা মজা খাই আছো মুড়ি লগা সব এনেকে লগাই লব লাগে মুড়ি লগ মুড়ির লগত লগাই পেলে তারপরে এই খাব লাগে বহুত টেস্টি লাগে মজা A few moments later. আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু বহুতে মানে ভিডিঅ' চাই কিন্তু বেল আইকনটো প্ৰেছ কৰিব পাহৰি যায় আৰু ছাবস্ক্ৰাইবো নকৰে মানে জাষ্ট চাই থৈ দিয়ে আৰু ভিডিঅ'টো প্লিজ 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 ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকক প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে অ'কে টিল দেন টাটা বাই বাই